Welcome to today's current affairs analysis from CSAP IS Academy. Aji hoy 21st October and let us look at the current affairs of today. To prothom আপোনালোকে আমাৰ যোনটো WhatsApp group হয় please join কৰি ল'ব তাতে আমি regularly current affairs post কৰো polls post কৰো যাতে আপোনালোকৰ current affairs preparation দেখো hamper নহয়. Okay, moving on. Eta important news since APSC mains results are out already আপোনালোকে গম পাইছে চাগে তো যিমানখিনি ইন্টাৰভিউ দিব লগা candidates আছে they can come to CSAP IS Academy. আমি আপোনালোকৰ কাৰণে free আপোনালোকে ইন্টাৰভিউ গাইডেন্স প্ৰগ্ৰাম এটা আপোনালোকৰ কাৰণে লঞ্চ কৰি আনি আছো আমাৰ এটা এক্সপাৰ্ট প্যানেলিষ্ট থাকিব যাৰ আপোনালোকে ইন্টাৰভিউ দিয়াত বেসিক্যালি কি হয় ইন্টাৰভিউ এটা পাৰ্সোনালিটি টেষ্ট হয় মানে নহয় তো নিজকে পাৰ্সোনালিটিটো কেনেকৈ বেটাৰ কৰিব পাৰি কেনেকৈ কিছুমান বস্তু আমি ইমপ্ৰুভ কৰিব পাৰো আমাৰ বহা প্যাটাৰ্ন আমাৰ আনসাৰ কৰা প্যাটাৰ্ন সেইবিলাক আপোনালোকে এক্সপাৰ্টছৰ লগত আহিব পাৰে আপোনালোকে আমাৰ তলত দিয়া নম্বৰ ষ্টাৰ্ট ফ্ৰম 23rd অক্টোবৰ চাব পাৰে হেড অফিচ এট CSAP আপোনালোকে তলত দিয়া নম্বৰত কন্টাক্ট কৰক ইটস ফ্ৰী ফৰ এভৰিওয়ান কমপ্লিটলি ফ্ৰী আপোনালোকে আহক নিজৰ ইন্টাৰভিউ skills bilak ebar test korok. It is starting on 23rd October. Please contact the given number below. Okay, moving on to aji current affairs kita pota ami ebar sailo. Prothom pending cases in Assam subordinate courts. Supreme Court calls for a ban on child betrothals. ঠিক আছে তাৰ লগত প্ৰধানমন্ত্ৰীয়ে ন্যাশনাল লাৰ্নিং উইক লঞ্চ কৰিছে GST exemption কেটামান হৈছে এন্ড কাজিৰঙাৰ ইণ্ডিয়াৰ সেকেন্ড ডাইভাৰ্স বাটাৰফ্লাই হাব বনিছে তাৰ ওপৰত আমি আজি কথা পাতিম তো ফাৰ্স্ট পেন্ডিং কেसेस ইন আসাম সাবঅৰ্ডিনেট কোৰ্টস ঠিক আছে অসমৰ যিমান বুইটা আপোনালোকে জানে কোৰ্টছৰ কেটামান সিস্টেম আছে সাবঅৰ্ডিনেট কোৰ্টৰ ওপৰত বেলেগ ডিস্ট্ৰিক্ট কোৰ্ট সেশনস কোৰ্ট হাই কোৰ্ট সুপ্ৰিম কোৰ্ট হয়নে নহয় তো সাবঅৰ্ডিনেট কোৰ্ট আপোনালোকে চাব পাৰে 4.93 লাখ কেसेस পেন্ডিং ইন দ্য ষ্টেটস আমাৰ ষ্টেটৰ 4.93 লাখ কেसेस পেন্ডিং হৈ আছে আমাৰ কোৰ্টছ বিলাকত তো দিস ইজ আ বিগ নিউজ ঠিক আছে বিগ নিউজ কিয় বিকজ ইট শোজ দ্য লুপ হোলস ইন দ্য জুডিশিয়ারি সিস্টেম দ্যাট উই হ্যাভ মানে কি হয় মানে কেसेस তো ৰেজিষ্টাৰ হৈ থাকে এটা চাওক ল বহুত জায়গাত ভাঙা যায় ঠিক আছে ল বহুত জায়গাত ভাঙা যায় কিন্তু ল বিলাক ভাঙুতে যোনটো পানিশমেন্ট যদি ফেস কৰিব লাগে ডিউ প্ৰসেস অফ ল আন্ডাৰ যদি যাব লাগে হেতু নহয় প্ৰপাৰলি হেতু কিয় কাৰণে নহয় বিকজ কেसेस ৰেজিষ্টাৰ হৈ গৈ থাকে ফাইল বনি বনি কোনাত গৈ থাকে বাট হেবিলাক টাইমলি সলভ নহয় এন্ড দ্যাট ইজ আ ভেৰি বিগ প্ৰবলেম ঠিক আছে দ্যাট ইজ আ ভেৰি বিগ প্ৰবলেম তো দিস ইজ আ ভেৰি বিগ নিউজ ইন আসাম ঠিক আছে তো এটো বস্তু আমি যিমান জলদি এফিশিয়েন্ট কৰিব পাৰিম হিমান জলদি আমি এটো এনশিওর কৰিব পাৰিম কি আসাম ইজ আ ক্ৰাইম ফ্ৰী ষ্টেট ঠিক আছে তো ক্রাইম ফ্রি যদি কৰিব লাগে বেসিক্যালি একু লুপ হোলস নাথাকাকে যদি আমি বস্তুটো বনাব লাগে দ্যাট ইজ ভেরি ভেরি ইম্পর্টেন্ট ঠিক আছে তো পেন্ডিং কেसेस আমাকে চাব পাৰে বহুত বেছি হয় তাৰ লগত আপোনালোকে চাব পাৰে এটা জাস্ট এটা কিছুমান স্ট্যাটিস্টিক্স দিয়া আছে কিমান সিভিল কেसेस আছে কিমান ক্রিমিনাল কেसेस আছে দিস ইজ নট ভেরি ইম্পর্টেন্ট ফর ইউ বাট ইম্পর্টেন্ট ফর ইউ ইজ কি আমাৰ যোনটো জুডিশিয়াল সিস্টেম হয় সেই সিস্টেমটো যদি এনেকে কেसेस পেন্ডিং হৈ গৈ থাকে এন সেইবিলাক টাইমলি সলভ কৰা না যায় তেতিয়া আমাৰ কি প্ৰবলেমস হ'ব এন্ড আমি কেনেকে এই বস্তুটো এফিশিয়েন্ট কৰিব পাৰো কেনেকে আমি এফিশিয়েন্ট কৰি পেলে সলভ কৰিব পাৰো দ্যাট ইজ গোইং টু বি ভেরি ভেরি ইম্পর্টেন্ট ঠিক আছে এটো পৰ আপোনালোকে এটা অলপমান ইনফৰমেশন আছে স্ট্যাটিস্টিক্স আছে বেসিক্যালি এটো অলপমান চাই লব পাৰে তো এটা কোৱেশ্চন এটা আছে এজ অফ অগষ্ট 31 2024 টোটাল কেसेस কিমান আছিল তো আপোনালোকে অলৰেডি চালে ঠিক আছে তাৰ লগতে মুভিং অন নেক্সট this is an important interesting news Supreme Court calls for a ban on child betrothals ঠিক আছে এটা আপোনালোকে চাব পাৰে Supreme Court on Friday held that the child betrothals used as a clever ploy to duck punishment under the prohibition of Child Marriage Act and basically violates the basic rights of free choice, autonomy and childhood. Child betrothals hoy ki ঠিক আছে এতিয়া কিছুমান মানুহ এটা চাইল্ড ম্যাৰেজৰ কথা আপোনালোকে সবে জানে কি 18 ইয়াৰ্ছৰ তলত যদি ছোৱালীজনী হয় ইট ইজ কনসিডাৰ্ড এজ চাইল্ড ম্যাৰেজ হয় নহয় চাইল্ড বেট্ৰথলস কি হয় ছোৱালীজনীক এংগেজ কৰি দিয়ে ঠিক আছে হিয়তি কয় এটা লটো আমাৰ চাওক ইণ্ডিয়াত এনেকা মানুহ বহুত আছে যোনে লটো কেনেকে এস্কেপ কৰিব লাগে এটা বহুত ভালকে জানে ঠিক আছে এটো পুরা এক্সপার্ট বনি গৈছে এই বস্তুত সব সেক্টৰত বনি গৈছে তো চাইল্ড ম্যাৰেজ হয় কিছুমান জেগাৰ পালে চাইল্ড ম্যাৰেজ ইজ এ কাস্টম হেতি ফলো কৰিবই ল আছে না এটো পাত্তা নিদিয়ে হেতি কৰিবই ফলো হেতু তো হেতু মানে বেসিক্যালি ল টু সারপাস কৰিব কাৰণে হেতি কি কৰে হেতি এই চাইল্ড বেট্ৰথালটো কৰে বেসিক্যালি এংগেজমেন্ট কৰি দিয়ে কি এই ছোৱালীজনী এই পাৰ্টিকুলাৰ ল'ৰাৰ লগত বিয়া হ'ব হিন্দীত ৰোকা বুলিও কয় ঠিক আছে তো চাইল্ড বেট্ৰথাল হেনেকে হেতি ছোৱালীজনীক এংগেজ কৰি দিয়ে ল'ৰাটোৰ লগত এন্ড দেন ইভেন্চুৱেলি ইটস অলমোস্ট লাইক ম্যাৰেজ বাট নট ফৰ্মেলি ম্যাৰেজ বুজিবা আছে তো আলটিমেটলি হেতু কি হৈ আছে আলটিমেটলি তো চাইল্ড ম্যাৰেজে হৈ আছে কিন্তু নট ফৰ্মেল ম্যাৰেজ ঠিক আছে আপোনালোকে এটা চাব পাৰে কি হাইলাইটস তো ৰিসেন্টলি আমাৰ Supreme Court কলে a 3-judge bench headed by Chief Justice India DY Chandrachud said that the anti-child marriage law was vague on child betrothals. कि हमार child marriage law में बिया होले है ये बस्तु तो violate कोई कि बिया होले है कोई कि this is a crime बिया होले कोई कि this is against the law किंतु child betrothal ऊपर टिकु law नहीं तो recently Supreme Court কৈছে कि आमी child betrothal to ban কৰিব লাগিব তেতিয়া হে এই law to completely effective হ'ব নহলে তো effective নহয়
বুজি পাই আছে তো মানুহবিলাকে সদায় সেইটো সাৰপাস কৰি গুচি যায় কয় কি নাই বিয়াটো হোৱা নাই আমিতো বিয়া কৰোৱা নাই আমি ৰকাহে কৰিছো বুজি পাই আছে দ্যাট ইজ দ্য প্ৰব্লেম ইণ্ডিয়াৰ এনেকা মানুহ বহুত আছে এনেকা সেক্টৰছ বহুত প্ৰব্লেম আছে তো সুপ্ৰিম কোৰ্টে এটা ভাল ডিসিশন লৈছে আজি ভেৰি গুড ডিসিশন আই মাষ্ট সে আমাৰ উইমেন এম্পাৱাৰমেণ্টৰ এটা বহুত ভাল ডিসিশন ছোৱালীবিলাকক যাতে আৰ্লি মেৰেজত এনেকে কোনো ট্ৰিক কৰি পেলাই মাথা বেছি চালাকি লগাই পেলাই এইবিলাক কাম যাতে কৰিব নোৱাৰে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ঠিক আছে আপোনালোকে চাব পাৰে কি হাইলাইটছ ই নট ভেৰি ইম্পৰ্টেণ্ট জাষ্ট এবাৰ গো থ্ৰু দিছ ওয়ান্স ওকে ৰেকমেণ্ডেশ্যনছ কেইটামান দিছে আপোনালোকে চাব পাৰে ওকে নাও মুভিং অন এটা এটা কোৱেশ্চন এটা আছে হুইচ ইণ্ডিয়ান ষ্টেটছ হেভ দ্য হাইয়েষ্ট প্ৰেভেলেন্স অফ চাইল্ড মেৰেজ একৰ্ডিং টু NFHS 5 ডেটা কোনখন হয় আমাৰ সবতছে বেছি ষ্টেটত য'ত চাইল্ড মেৰেজেছ আছে আপোনালোকে আনসাৰটো দিব পাৰে ওকে নেক্সট প্ৰধানমন্ত্ৰী টু লঞ্চ দ্য নেশ্যনেল লাৰ্ণিং উইক এণ্ড এইটো বস্তু বেচিকেলি কৰা গৈছে উইথ দ্য থিম কৰ্ময়োগী সপ্তাহ মানে নেশ্যনেল লাৰ্ণিং উইক এতিয়া এইটো কাৰ কাৰণে কৰা গৈছে বেচিকলি ফৰ দ্য গভৰ্ণমেণ্ট এমপ্লয়িজ এণ্ড দ্য চিভিল চাৰ্ভেণ্টছ ঠিক আছে যাতে সিহঁতি আৰু বেছি ক্ৰিয়েটিভ আৰু বেছি সিহঁতৰ কাম কৰা যোনটো এফিচিয়েঞ্চি হয় সেইটো যাতে বঢ়াব পাৰে বিকজ নৰ্মেলি এটা নৰ্মেল ষ্টেণ্ডাৰ্ড নৰ্ম এটা আছে এইটো ভাবা যায় কি যোনবিলাক গভৰ্ণমেণ্ট এমপ্লয়িজ আছে ন সিহঁতি কাম বহুত চুৰ কৰে বহুত কাম চুৰ হয় সিহঁতি কাম নকৰে প্ৰপাৰলি এবাৰ গভৰ্ণমেণ্ট জব হৈ গ'ল এতিয়া বিন্দাছ থাকে বুজি আছে তো দ্যাট সেই বস্তুটো চেঞ্জ কৰিবৰ কাৰণে অনা গৈছে দ্য কৰ্ময়োগী মিছন কৰ্ময়োগী ঠিক আছে আপোনালোকে চাব পাৰে a component of the broader mission Karmayogi which was introduced in September 2020 the project seeks to improve the abilities of the public officials across the country ঠিক আছে যিমান গভৰ্ণমেণ্ট এমপ্লয়িজ আছে যিমান চিভিল চাৰ্ভেণ্টছ আছে সিহঁতৰ যাতে ক্ৰিয়েটিভিটি ইনক্ৰিজ হয় সিহঁতৰ যাতে কাম কৰা এবিলিটি এফিচিয়েঞ্চি সেইবিলাক বস্তু ইম্প্ৰুভ হয় সেইটো কাৰণে অনা গৈছে মিছন কৰ্ময়োগী দিছ ইজ আণ্ডাৰ ইট ফলছ আণ্ডাৰ দ্য ব্ৰডাৰ এছপেক্ট অফ মিছন কৰ্ময়োগী দ্য নেশ্যনেল লাৰ্ণিং উইক যোনটো প্ৰধানমন্ত্ৰীয়ে লঞ্চ কৰিব গৈ আছে ঠিক আছে আপোনালোকে চাব পাৰে দিছ ইজ দ্য নিউ এম প্ৰমোট ওৱান গভৰ্ণমেণ্ট মেছেজ ইন লাইফ লং লাৰ্ণিং এলাইন চিভিল চাৰ্ভেণ্টছ উইথ নেশ্যনেল গ'লছ ঠিক আছে target each civil servant to complete 4 hours of competency linked learning via IGOT modules so basically modules banai jo hobo training type hobo hiotor ki keneke ami besi efficiently কাম এটা কৰিব পাৰো হেৰবিলাকৰ ক্ষেত্ৰত ট্ৰেইনিং দিয়া হ'ব দিছ ইজ মিছন কৰ্ময়োগী ফৰ ইউ গাইছ আপোনালোকে চাব পাৰে ইয়াতে বেলেগ বেলেগ পিলাৰ্ছ বনাই দিয়া আছে ঠিক আছে তো ইনক্ৰিজ আপোনালোকে চাব পাৰে ইয়াতে ক্ৰিয়েটিভিটি ট্ৰান্সপাৰেন্সি এণ্ড টেকনলজি ইউজ কৰি পেলাই আমি এই কামটো কৰিব গৈ আছোঁ ফিচাৰ্ছ অফ মিছন কৰ্ময়োগী অলৰেডি চাই ল'ব পাৰে মই অলৰেডি এক্সপ্লেইন কৰি দিছোঁ Okay, এটা question আছে what is the theme of the National Learning Week scheduled to be launched by the Prime Minister Narendra Modi কোনটো হয় आपण অলৰেডি ডিসকাস কৰিলো তো ইটস ভেৰি ইজি ওকে তো ইয়াৰ লগতে আমাৰ যোনটো বজ্ৰ ব্যাচ হয় তাৰ ৰেজিষ্ট্ৰেচন চলি আছে অলৰেডি অলৰেডি গম পাইছে বজ্ৰ কি হয় বহুত কম দামতে আমি কোৱালিটি এডুকেশ্যন প্ৰডিউস কৰিব বেসিক্যালি প্ৰমোট কৰিব কাৰণে এই ব্যাচটো আনিছো আপোনালোকে তলত দিয়া নম্বৰছত কন্টাক্ট কৰিব পাৰে নাও মুভিং অন GST exemptions for health and life insurance. So this is again a very good news. ठीक है health और life insurance माने insurance penetration in India is very low, especially in the rural belt, tier 2, tier 3 cities बिलाकर belt और insurance मानो निकी नहीं माने होगा कि insurance की ना तो पैसा waste करा हो. ठीक है specifically health and life insurance, which is very very important. क्यों? काली जोड़ी अपना लोगों की बात हो जाए, जोड़ी हो जाए. God forbid কিবা এটা আপোনালোকৰ যদি কিবা এটা হৈ যায় কিবা বেমাৰ হৈ যায় কিবা এক্সিডেন্ট হৈ যায় আপোনালোকৰ যদি হেলথ ইন্স্যুৰেন্স নাই আপোনালোকে ক'ৰ পৰা পইচা দিব আজিকালি যদি হস্পিটেল এডমিট হয় কিমান লাখ লাখ টকা চাৰ্জ কৰি লয় হস্পিটেলবিলাকে বুজি পাই আছে ক'ৰ পৰা দিব ইমান পইচা থৰি না আছে সব মানুহৰ হয়নে নহয় তো দ্যাট ইজ ৱাই হেলথ ইন্স্যুৰেন্স প্লেজ আ ভেৰি বিগ ৰোল সাপোজ কৰক ইউ আৰ দি অনলি আৰ্নিং মেম্বাৰ অফ ইউৰ ফেমিলি ঠিক আছে ইউ আৰ দি অনলি আৰ্নিং মেম্বাৰ অফ ইউৰ ফেমিলি আপোনাৰ গোটেই ঘৰখনে আপোনাৰ আৰ্নিংছ দি পেলাই চলে বুজি আছে এণ্ড আপোনাৰ যদি কালি কিবা এটা হৈ যায় আপুনি যদি কালি কিবা ক্ষেত্ৰত ঢুকাই যায় গড ফৰবিড যদি আপুনি ঢুকাই যায় আপোনাৰ ফ্যামিলিটো কেনেকৈ সাৰ্ভাইভ কৰিব তো দ্যাট ইজ ৱাই লাইফ ইন্স্যুৰেন্স ইজ ভেৰি ইম্পৰ্টেণ্ট কিন্তু ইণ্ডিয়াত মানুহৰ এটা আইডিঅলজি বনি গৈছে কি ইন্স্যুৰেন্স কিনিব নালাগে বেকাৰ পইচা গৈ থাকে মাহে মাহে বুজি আছে তো ইন্স্যুৰেন্স পেনিট্ৰেশ্যন ইণ্ডিয়াত অলৰেডি কম আছিল তাৰ ওপৰত ইণ্ডিয়াত ইন্স্যুৰেন্স পেনিট্ৰেশ্যন ইন্স্যুৰেন্সৰ ওপৰত জিএসটি লগাই থৈ দিছিল জিএসটি স্ল্যাবত পেলাই থৈ দিছিল ইন্স্যুৰেন্সক তো মানুহে আৰু নিকিনা হৈ গ'ল বুজি আছে তো ৰিসেন্টলি এটা বহুত ভাল নিউজ কি জিএসটি আমাৰ বেসিক্যালি এক্সামশন হ'ব ইন দা মানে বেসিক্যালি এনেকা নহয় কি জিএসটি কমপ্লিটলি উঠাই দিব এনেকা হ'ব কি জিএসটি টো কমাই দিব স্ল্যাবটো কমাই দিব জিএসটি এনেকা তো নহয় কি উঠাই দিব জিএসটি এনেকা তো হ'ব নোৱাৰে ওকে দিস ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে চাব পাৰে এণ্ড বেলেগ বহুতখিনি বস্তু জিএসটি কমোৱাৰ কথা হৈ আছে ভেৰি ভেৰি ইম্পৰ্টেণ্ট ওকে আৰু এটা কোৱেশ্চন চাব পাৰে হুইচ অফ দ্য ফলোইং ষ্টেটমেণ্টছ ৰিগাৰ্ডিং জিএসটি এক্সামশনছ ফৰ ইন্স্যুৰেন্স প্ৰিমিয়ামছ ইজ কাৰেক্ট আপোনালোকে আনসাৰটো কমেণ্টছত দিব পাৰে ওকে নাও মুভিং অন এটা নতুন নিউজ কাজিৰঙা এমাৰ্জেছ এজ ইণ্ডিয়াৰ সেকেন্ড বাটাৰফ্লাই ডাইভাৰ্চিটি হাব ঠিক আছে ইণ্ডিয়াৰ সেকেন্ড বাটাৰফ্লাই ডাইভাৰ্চিটি হাব আপোনালোকে চাব পাৰে কাজিৰঙাত টোটেল 446 স্পিচিজ অফ বাটাৰফ্লাই পাইছে 446 স্পিচিজ অফ বাটাৰফ্লাই ইন কাজিৰঙা So this is a very good news for Assam in general and Northeast in general also because we are also very diverse in matters of animals. ঠিক আছে আমাৰ যোনটো ফ্লোরা এণ্ড ফনা হয় তাৰ ক্ষেত্ৰতো আমি বহুত ডাইভাৰ্স হয় ঠিক আছে কাজিৰঙা ওয়াইল্ডলাইফ সেঞ্চুৰী অলসো ইউনেস্কো ওয়ার্ল্ড হেৰিটেজ সাইট
হয়নে নহয়? তো আমি অলৰেডি বহুতখিনি আমি পাই থৈছিলোঁ। তাৰ লগতে এতিয়া ইটছ আনাদাৰ গুড নিউজ কি বাটাৰফ্লাই স্পিচিছ বহুত বেছি কাজিৰঙাত আহিছে, ঠিক আছে? এণ্ড ইটছ অলছ' নাও দ্য ছেকেণ্ড মষ্ট ডাইভাৰ্ছ হাব, ঠিক আছে? আপোনালোকে চাব পাৰে আছামছ কাজিৰঙা নেশ্যনেল পাৰ্ক হেজ আৰ্নড one of the more accolade to its name through years of research carried out by Dr. Monsoon Jyoti Gogoi. A young leopardist hailing from Kaziranga have discovered 446 butterfly species in the park, making Kaziranga the national butterfly hub and after Namdaba National Park in Arunachal Pradesh. তো দুইটাই এতিয়া ইণ্ডিয়াৰ সবতছে ডাইভাৰ্ছ ইন কেছ অফ বাটাৰফ্লাইজ দুইটাই আমাৰ নৰ্থ ইষ্টতে আছে, ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তো কাজিৰঙাৰ কথা আপোনালোকে অলপমান জানিব লাগিব, কাজিৰঙাত কেনেকুৱা ধৰণৰ ফ্ল'ৰা এণ্ড ফ'না পায়, ঠিক আছে? কাজিৰঙা সদায় নিউজত কিবা না কিবা কাৰণে থাকে, কেতিয়াবা ওৱান হৰ্ণ ৰাইনো পচিঙৰ কাৰণে থাকে, কেতিয়াবা গল্ডেন টাইগাৰৰ কাৰণে থাকে। তো কাজিৰঙাৰ ওপৰত আপোনালোকে জানিবই লাগিব যদি আপোনালোকে এই কিবা ধৰণৰ অসমৰ প্ৰিপাৰেশ্যন কৰি আছে। তো কাজিৰঙা ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট ৱাইল্ড লাইফ চেঞ্চুৰী অৰ দ্য নেশ্যনেল পাৰ্ক অফ ইণ্ডিয়া, ঠিক আছে, অফ আছাম। ভেৰি ভেৰি ইম্পৰ্টেণ্ট। তো বাটাৰফ্লাইজৰ কথা অলপমান আপোনালোকে চাব পাৰে, নট ভেৰি ইম্পৰ্টেণ্ট, এনেই অলপমান চাই ল'ব পাৰে, ঠিক আছে? তো আৰু এটা কুৱেশ্যন এটা দিয়া আছে, হোৱাট ইজ দ্য ছিগনিফিকেঞ্চ অফ কাজিৰঙা নেশ্যনেল পাৰ্ক ইন কণ্টেক্সট অফ বাটাৰফ্লাই ডাইভাৰ্চিটি ইন আছাম? অলৰেডি ভেৰি ইজি আনচাৰ, অলৰেডি ডিছকাছ কৰিছোঁ, ইউ কেন আনচাৰ ইট ভেৰি ইজিলি। পটককৈ প্ৰিলিমছ ফেক্টছ কেইটামান চাই লওঁ। ৰিচেণ্টলি এজৰেছ আইলেণ্ড ইজ ইন দ্য নিউজ, ঠিক আছে? বিকজ ইট ইজ ওৱান অফ দ্য বিগেষ্ট প্ৰটেক্টেড মেৰিন এৰিয়া ইন নৰ্থাৰ্ণ আটলাণ্টিক, ঠিক আছে? ইয়াতে কনজাৰ্ভেশ্যনৰ এফৰ্ট চলি আছে। এইটো এটা আৰ্কিপেলাগো হয়, মানে বহুতকেইখন আইলেণ্ডৰ পাৰ্ট হয়, ঠিক আছে? ইটছ ওৱান অফ দ্য বিগেষ্ট আৰ্কিপেলাগোছ, তাতে 9খন আইলেণ্ড আছে, এজৰেছ আৰ্কিপেলাগো বুলি কয়। এণ্ড এতিয়া তাতে কি চলি আছে, বেচিকেলি এই পৰ্টুগাল ইয়াতে কনজাৰ্ভেশ্যন এফৰ্ট চলি আছে। ইট ইজ ইন দ্য নিউজ, প্লেচেছ ইন নিউজত, দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। অ'কে, নাও ছেকেণ্ড ইজ দ্য মেৰা হু চংবা ফেষ্টিভেল। মই কেনেকৈ প্ৰনাউন্স কৰিব লাগে, আই এম চৰি, মই নাজানো, বাট ইটছ মেৰা হু চংবা ফেষ্টিভেল। মণিপুৰৰ হয় এইটো, ৰিচেণ্টলি হেড দ্য মেৰা হু চংবা ফেষ্টিভেল হুইচ ৰিপ্ৰেজেণ্টছ দ্য ইউনিফিকেশ্যন অফ ইণ্ডিজিনাছ পিপল, ঠিক আছে? এইটো এটা মণিপুৰৰ এটা ৰিচেণ্ট ফেষ্টিভেল হয়। তো আৰ্ট এণ্ড কালচাৰৰ কাৰণে দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট। তো আপোনালোকে নোট ডাউন কৰি থ'ব পাৰে, এইবিলাক যোনবিলাক ফেষ্টিভেল চেলিব্ৰেট হয়, এইবিলাক প্ৰিলিমছ কুৱেশ্যন পটাপট বনাই, তো আপোনালোকে পটাপট এইখিনি নোট ডাউন কৰি থ'ব, ঠিক আছে? তো আজিৰ কাৰণে ইমানেই আছিলে। তো মই আকৌ এবাৰ ৰিপিট কৰি আছোঁ, আমাৰ যোনটো ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰাম হয়, যোনখিনি মানুহে এইবাৰ APSC মেইনছ পাছ কৰিছে, কংগ্ৰেচুলেশ্যন প্ৰথম কথা। ছেকেণ্ড, আপোনালোকে গৈ আছে ইণ্টাৰভিউ দিবলৈ, তো প্লিজ কাম ফৰ আৱাৰ ইণ্টাৰভিউ গাইডেন্স প্ৰগ্ৰাম। আপোনালোকে গাইডেন্স পাব ফ্ৰম গুড পিপল, ঠিক আছে? যোনে এক্সপিৰিয়েঞ্চ পিপল, যোনে নিজে পাৰ্ট আছিলে এইবিলাক পেনেলছবিলাকৰ, যোনবিলাকে ইণ্টাৰভিউ লয়। তো প্লিজ কাম জইন আছ। আপোনালোকে তলত দিয়া নাম্বাৰছখিনি কণ্টেক্ট কৰিব পাৰে। তো আজিৰ কাৰণে ইমানেই আছিল। তাৰ লগতে ব্ৰহ্মাস্ত্ৰৰ কথা অলপমান কৈ দিওঁ, আপোনালোকে অলৰেডি জানে ব্ৰহ্মাস্ত্ৰ কি হয়, 1-to-1 মেণ্টৰশ্বিপ ছেশ্যন ফৰ দ্য ফাৰ্ষ্ট টাইম ইন নৰ্থ ইষ্ট, ঠিক আছে? তো এইটো আপোনালোকে জইন কৰিব পাৰে। তো আজিৰ কাৰণে কিমানখিনি আছিলে। আই হোপ আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছ ডেইলি ফ'ল' কৰি আছে। ইটছ ভেৰি ইম্পৰ্টেণ্ট চিভিল ছাৰ্ভিচেছ জাৰ্ণিত আমি ডেইলি কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰাটো। থেংক ইউ এভৰিৱান।